Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 or chapter number 6 triangle and its properties or আমি lesson number 3 কৰি আছো যোনটো হৈছে angle sum property of a triangle। তাৰ মানে এটা যদি triangle দিয়া থাকে সেই triangleৰ ভিতৰৰ তিনটা angle যোনটো internal angles বুলি কোৱা এই তিনিটা angle যদি আমি এড কৰো তাহাতৰ sumটো সদায় 180 ডিগ্ৰী আহিব। তো এই propertyটো ইউজ কৰি পেলাই আমি কেইটামান practice problem আজি solve কৰিম। So let us begin. Question number 1. Find the value of x in the triangle shown. এই x টোৰ ভ্যালু উলিয়াব দিছে। আমি জানো এই তিনিটা এংগলক যদি আমি এড কৰি দিও x plus 97 plus 47 তেনে হলে ইহঁতৰ সাম কিমান আহিব লাগিব 180 ডিগ্ৰী আহিবই লাগিব। গোটেইখিনি ডিগ্ৰী আছে ডিগ্ৰী আমি লিখিলো। সো x plus এতিয়া 97 plus 47 প্ৰথমতে এড কৰিলো। সো 7 আৰু 7 হৈ যাব আমাৰ 14 carry over 1 হ'ব। সো 9 plus 4 হৈ যাব 13 13 plus 1 হৈ যাব আমাৰ 14 তাৰ মানে 144 ডিগ্ৰী হৈ যাব ইহঁত দুটাৰ সাম। ওকে এটো হৈ গল ইকুয়ালস টু 180 ডিগ্ৰী। আমাক উলিয়াব দিছে x ৰ ভ্যালু। তো x ৰ ভ্যালু কি কৰিম আমি উলিয়াব কাৰণে 180 পৰা 144 ক আমি মাইনাস কৰি দিম। তেনে হলে আমাৰ আহি যাব এংগল 36 ডিগ্ৰী। তো আমি ইয়াতে লম যে x ৰ ভ্যালু হ'ব 36 degrees. Okay, next question. Find the value of x. Again, আমি কি কৰিম এড কৰি দিম x plus 45 plus 27 এই তিনিটাৰে sum হ'ব equals to 180 degrees. So x plus তো এটো কি হ'ব 7 plus 5 হৈ গল 12 carry over 1 4 plus 2 6 6 plus carry over 1 লগত হৈ যাব আমাৰ 7 72 এটো হৈ গল 180. So x will be equals to 180 minus 72 তাৰ মানে x ৰ ভ্যালু হৈ যাব 108 degrees. Okay, তো এটো লম আমি 108. Okay, next question. Again, আমি sum কৰি দিম। তো এটা কাম কৰো এবাৰ ডাইৰেক্টলি আমি x ৰ ভ্যালু কেনেকা কলম 180 পৰা মাইনাস কৰি দিম এই ইহঁত দুটাৰ sum। সো আমি এটো সাইড বাই সাইড কৰি যাও 125 plus 21 তো এটো হৈ গল 641 তাৰ মানে 146 আমি মাইনাস কৰিব লাগিব। তো এটো কিমান দিব এটো দিব আমাক 34 ডিগ্ৰী। তো এটো 34 ডিগ্ৰী হৈ যাব আমাৰ x ৰ ভ্যালু। Okay, next question. তো ইয়াতে আমি x কম যে x will be equals to 180 degree minus এই দুটাৰে sum। তো এটা সাইড বাই সাইড কৰিলো 112 আৰু 19 তো 9 plus 2 হৈ গল আমাৰ 11 carry over 1 এটো হৈ গল 3 131 সো 131 হৈ গল তেনে হলে আমাৰ কি হ'ব এংগল হ'ব 49 ডিগ্ৰী। তো x ৰ ভ্যালু হৈ যাব 49। Okay, next question. So x will be equals to 180 degree minus so 33 plus 103 কি হ'ব 136 হৈ যাব। so 136 ক 180 পৰা 136 মাইনাস কৰি দিলে আমি পাম 44 degrees। তো তাৰ মানে আমাৰ x ৰ ভ্যালু হ'ব 44। Okay, question number 6. তো ইয়াতে আমি x ৰ ভ্যালু উলাব কাৰণে again কি কৰিম 180 পৰা মাইনাস কৰি দিম 99 plus 56 আমি এটা কাম কৰো 56 ৰ পৰা এটা 1 লৈ লো। তো এটো কি হৈ যাব 55 plus 1 তো হে 1 to 99 লগত এড কৰিলে কিমান পাই যাম 100 পাই যাম। সো 100 plus 55 হৈ যাব 155 পটাপট উলিয়াই লব পাৰিম। সো 180 পৰা 55 মাইনাস কৰিলে আমি কিমান পাম 25 5 6 7 yes 25 degrees হৈ যাব। তো তাৰমানে x ৰ ভ্যালু হ'ব 25। Okay, এতিয়া আমি যাও লাষ্ট কোৱেশ্চনটো লৈ। Okay, একেবাৰে সিম্পল। তো কি কৰিম x equals to 180 minus এটা কাম কৰো 29 নক আমি 28 plus 1 কৰো হে 1 টোক আমি ইয়াৰ লগত এড কৰি দিও। তো এটো 110 হৈ যাব। সো 110 আৰু 28 কি হ'ব 138 হৈ যাব। সো 138 হোৱা মানে কিমান হৈ গল আমাৰ 42 ডিগ্ৰী আমাৰ থাকি যাব। তো ইয়াতে আমি x ৰ ভ্যালু কম is 42। Okay, তো এইটোই আছিল আমাৰ আজি সেশনটো যত আমি কি কৰিলো আমি আমাৰ ট্ৰায়াঙ্গুলাৰ দুটা এংগল দিয়া থাকিব ইন্টাৰনেল এংগল আৰু তাৰে এটা মিসিং থাকিব যোনটো আমি উলিয়ালো। Okay, তো এইটো আছিল আমাৰ আজি সেশনটো। See you in the next session. Thank you.